নমস্কাৰ ফ্ৰেণ্ডছ, পুনৰ আপোনালোকক জিকেটো ছাপোৰ্ট চেনেললৈ স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, পুনৰ আপোনালোকৰ বাবে বহুতে ভাল খবৰ লৈ আহিছোঁ। ফ্ৰেণ্ডছ, পুনৰ ইণ্ডিয়ান এয়াৰফৰ্চৰ অগ্নিবীৰ পদৰ বাবে নন কম্পিটেণ্টৰ বাবে বহুকেইটা পদ মুকলি কৰা হৈছে। যেনে চাফাই কৰ্মীৰ বাবে পদ মুকলি কৰা হৈছে, ৱাটাৰ কেৰিয়াৰ বাৰ্বাৰ ৱাচাৰমেনৰ বাবে পদ মুকলি কৰা হৈছে, হাউচ কিপিঙৰ বাবে পদ মুকলি হৈছে, এনেকুৱা বহুতো ধৰণৰ পদ মুকলি কৰা হৈছে। আৰু ফ্ৰেণ্ডছ, যদিহে আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰিছে, ফ্ৰেণ্ডছ এই পদসমূহৰ বাবে কি কি ক্ৰাইটেৰিয়া আছে ডিটেইলছ মই আপোনালোকক জনাই দিছোঁ। ফ্ৰেণ্ডছ, আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদিহে প্ৰথমবাৰৰ বাবে চেনেলটো দেখিছে, ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল বটনটো প্ৰেছ কৰিব, অল প্ৰেছ কৰিব, যাতে আপোনালোকে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' ন'টিফিকেশ্যনবিলাক পাই থাকিব পাৰিম। ফ্ৰেণ্ডছ, আপোনালোকে অৰ্গেনাইজেশ্যন নেমটো চাব পাৰিছে, ইণ্ডিয়ান এয়াৰফৰ্চ IAFত এই পদ মুকলি কৰা হৈছে আৰু আবেদন কৰাৰ লাষ্ট ডেটটো হৈছে 25/10/2022। 25 অক্টোবৰৰ ভিতৰত এই পদসমূহত আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু পষ্ট নেমটো আপোনালোকে চাব পাৰিছে, অগ্নিবীৰ নন কম্পিটেণ্টৰ বাবে এই পদ মুকলি কৰা হৈছে। অফলাইন আপোনালোকে আবেদন কৰিব লাগিব। চেণ্ট্ৰেল গভৰ্ণমেণ্ট জব হয়, অল অভাৰ ইণ্ডিয়াত আনমেৰিড মেল কেণ্ডিডেটে এই পদসমূহত আবেদন কৰিব পাৰিব। আৰু ফ্ৰেণ্ডছ, ইয়াতে অফিচিয়েল ৱেবছাইটৰ লিংকটো আপোনালোকক দিয়া আছে ডিছক্ৰিপশ্যন বক্সত। অফিচিয়েল ৱেবছাইটৰ লিংকটো দিয়া আছে, লিংকটোত ক্লিক কৰি পেলাই আপোনালোকে ডিটেইলছ চাব পাৰিব। ফ্ৰেণ্ডছ, আপোনালোকে চাব পাৰিছে, ইণ্ডিয়ান এয়াৰফৰ্চ অগ্নিবীৰ নন কম্পিটেণ্টৰ বাবে এই পদ মুকলি কৰা হৈছে আৰু নন কম্পিটেণ্টত কোনবিলাক পষ্ট পৰিব মই আপোনালোকক জনাই দিছোঁ। হস্পিটেলিটি হাউচকিপিঙৰ বাবে পদ মুকলি কৰা হৈছে, কুকছৰ বাবে পদ মুকলি কৰা হৈছে, মেছ ৱেটাৰৰ বাবে পদ মুকলি কৰা হৈছে, চাফাইৱালাৰ বাবে পদ মুকলি কৰা হৈছে, লাষ্টাৰৰ বাবে পদ মুকলি কৰা হৈছে, ৱাছাৰ আপৰ বাবে পদ মুকলি কৰা হৈছে, ৱাটাৰ কেৰিয়াৰৰ বাবে পদ মুকলি কৰা হৈছে, বাৰ্বাৰৰ বাবে পদ মুকলি কৰা হৈছে, ৱাছাৰমেনৰ বাবে পদ মুকলি কৰা হৈছে, কম্বাৰৰ বাবে পদ মুকলি কৰা হৈছে, টেইলাৰ আৰু চকীদাৰৰ বাবে পদ মুকলি কৰা হৈছে। আৰু ফ্ৰেণ্ডছ, এই পদসমূহত আবেদন কৰিবলৈ কি কি ক্ৰাইটেৰিয়া আছে ডিটেইলছ মই আপোনালোকক জনাই দিছোঁ। ফ্ৰেণ্ডছ, আপোনালোকৰ বয়সটো দিয়া আছে 31 ডিচেম্বৰ 1999 পৰা 30 জুন 2005ৰ ভিতৰত আপোনালোকৰ জন্মগ্ৰহণ কৰা হ'ব লাগিব আৰু আপোনালোকৰ বয়সটো 23 বছৰৰ ভিতৰত হ'ব লাগিব। আৰু ফ্ৰেণ্ডছ, এই পদসমূহৰ বাবে আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ডটো কিমান হ'ব লাগিব ডিটেইলছ আপোনালোকে চাব পাৰিছে। হাইটটো দিয়া আছে 152.5 চেণ্টিমিটাৰ্ছ হ'ব লাগিব আৰু চেষ্টটো আপোনালোকৰ এক্সপেণ্ডেড ফুলাই দিলে 5 চেণ্টিমিটাৰ বাঢ়িব লাগিব আৰু ৱেটটো আপোনালোকৰ হাইট আৰু বয়স অনুপাতে হ'ব লাগিব। আৰু ৰানিংটো আপোনালোকে 1.6 কিলোমিটাৰ্ছ 6 মিনিট 30 ছেকেণ্ডৰ ভিতৰত আপোনালোকে কমপ্লিট কৰিব লাগিব। ইয়াৰ উপৰি আপোনালোকে 10 বাৰ পুছআপ কৰিব লাগিব, 10 বাৰ আপোনালোকে ছিটআপছ কৰিব লাগিব, লগতে আপোনালোকে 20 স্কোৱাটছ আপোনালোকে নিৰ্দিষ্ট সময়ৰ ভিতৰত আপোনালোকে কমপ্লিট কৰিব লাগিব। আৰু ফ্ৰেণ্ডছ, এই পদসমূহৰ বাবে ছিলেকশ্যন প্ৰচেছটো আপোনালোকৰ কেনেকুৱা হ'ব, প্ৰথমতে আপোনালোকৰ লিখিত পৰীক্ষা অনুষ্ঠিত কৰা হ'ব আৰু লিখিত পৰীক্ষা অনুষ্ঠিত কৰিব CASPA অথবা AFND অথবা AFRO অথবা AFCAO অথবা AFCMEA এই পৰীক্ষা অনুষ্ঠিত কৰিব। আৰু ফ্ৰেণ্ডছ, প্ৰতিটো পেপাৰত আপোনালোকে 50% মাৰ্কছ লৈ আপোনালোকে পাছ কৰিব লাগিব। ফ্ৰেণ্ডছ, আপোনালোকৰ ৰিটেন এক্সামটো 20 মাৰ্কছৰ অনুষ্ঠিত কৰা হ'ব, লগতে ষ্টিম প্ৰফিচিয়েন্সি টেষ্টৰ বাবে 30 মাৰ্ক থাকিব, লগতে ফিজিকেল ফিটনেছৰ বাবে থাকিব আৰু মেডিকেল এক্সামিনেশ্যন লোৱা হ'ব। আৰু ফ্ৰেণ্ডছ, এই পদসমূহত আপোনালোকে অফলাইন আবেদন কৰিব লাগিব আৰু আবেদন কৰিবলৈ হ'লে আপোনালোকে এখন এনভেলপত আপোনালোকে 10 টকাৰ ষ্টাম্প আপোনালোকে লগাব লাগিব। আৰু ফ্ৰেণ্ডছ, আপোনালোকে কোনটো পষ্টত আবেদন কৰিব বিচাৰিছে পষ্ট অনুযায়ী আপোনালোকে এইটো এড্ৰেছত আপোনালোকে পঠিয়াব লাগিব। ইয়াতে ডিটেইলছ আপোনালোকক পষ্টবিলাক দিয়া আছে, লগতে এড্ৰেছসমূহ আপোনালোকক দিয়া আছে। ফ্ৰেণ্ডছ, আপোনালোকে ইয়াতে স্ক্ৰীনশ্বট মাৰি পেলাই ডিটেইলছ আপোনালোকে চাব পাৰিব। ফ্ৰেণ্ডছ, আপোনালোকে কি কি ডকুমেণ্টছ আপোনালোকে নিব লাগিব, কেৰেক্টাৰ চাৰ্টিফিকেট এখন আপোনালোকে নিব লাগিব, লগতে অৰিজিনেল মেট্ৰিক পাছৰ চাৰ্টিফিকেট এখন আপোনালোকে নিব লাগিব, লগতে অৰিজিনেল মাৰ্কশ্বিটখন আপোনালোকে নিব লাগিব। ফ্ৰেণ্ডছ, এই পদসমূহৰ বাবে ইতিমধ্যে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে। 16/10/2022ৰ পৰা এই পদসমূহৰ বাবে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে আৰু আবেদন কৰাৰ লাষ্ট ডেট আপোনালোকে চাব পাৰিছে 25/10/2022। 25 অক্টোবৰৰ ভিতৰত এই পদসমূহত আপোনালোকে আবেদন কৰিব পাৰিব। আৰু ফ্ৰেণ্ডছ, ইয়াতে অফিচিয়েল ৱেবছাইটৰ লিংকটো দিয়া আছে, অফিচিয়েল ন'টিফিকেশ্যন লিংকটো দিয়া আছে আৰু এপ্লিকেশ্যন ফৰ্মখন পাবলৈ হ'লে আপোনালোকে এপ্লিকেশ্যন ফৰ্ম লিংকটোত আপোনালোকে ক্লিক কৰি দিব। ডিছক্ৰিপশ্যন বক্সত ইয়াৰ লিংকটো দিয়া আছে, লিংকটোত ক্লিক কৰি পেলাই আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ডাউনলোড কৰিব পাৰিব। গতিকে আজিৰ ভিডিঅ'খিনি এইখিনি বন্ধ হ'ল। যদি আপোনালোকৰ ভাল লাগিছে এটি লাইক কৰিব, কমেণ্ট কৰি পেলাই নিশ্চয় জনাই দিব আপোনালোকে ভিডিঅ'টো কেনেকুৱা পাইছে। আৰু যদি প্ৰথমৰ বাবে চেনেলটো দিছে ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল বটনটো প্ৰেছ কৰিব, অল প্ৰেছ কৰিব, যাতে আপোনালোকে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' ন'টিফিকেশ্যনবিলাক পাই থাকিব পাৰে। গতিকে আজিলৈ ইমানেই বন্ধুসকল, ধন্যবাদ।